গীতাত অৰ্জুনে শ্ৰীকৃষ্ণক কৈছিল যে সখি এঙাৰ কলা এঙাৰতকৈ এনেকুৱা কি বস্তু আছে যে এঙাৰতকৈ আৰু কলা ধুলেও কেতিয়াও সি চাফা নহয় তেতিয়া শ্ৰীকৃষ্ণই অৰ্জুনক কৈছিল কলংক এঙাৰতকৈও বেছি কলা কলংক যেতিয়া এজনী ছোৱালী বা বোৱাৰীৰ বা যিকোনো মানুহৰে গাত এটা দাগ লাগিব বা এটা বেয়া বদনাম আহিব সেই বস্তুটোৱেই হৈছে কি কলংক কাৰণ সেই মানুহজন পিছত কেতিয়াবা যদি সি যিমানেই ভাল কামেই নকৰক কেতিয়াও সেই ভাল কামটো কোনেও বা অমুকে ভাল মানুহ বুলি কেতিয়াও নকয় তাৰ তেখেতৰ গাত যিটো দাগ লাগিল সেইটোকে কলংক বুলি কয় মই এই ভিডিঅ'টো কিয় দিছোঁ আজিকালি যিহেতু কিছুসংখ্যক বোৱাৰীয়ে উলংঘ হৈ হৈ ভিডিঅ' দি আছে কাৰণ মোবাইলটো ঘৰৰ পৰিয়ালৰ লগত বা ল'ৰা ছোৱালীকেইটাৰ লগত কোনেও চাব নোৱাৰা হৈ গৈছোঁ সেইকাৰণে মই এই ভিডিঅ'টো দিছোঁ অকণমান পৰিৱৰ্তন হওক